উজনি অসমৰ প্ৰথমখন গাৰো জনগোষ্ঠীয় গাঁও ক'ত আছে আপোনালোকে জানেনে? যদি আপোনালোকে জানিবলৈ বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব। আৰু তাতে আজি পবিত্ৰ বৰদিন আৰু এই বৰদিন উদযাপন কৰা এখন ঠাইলৈ আহিছোঁ, আপোনালোকে পিছত গম পাব। আৰু মোৰ লগত আছে ইয়াৰ মৰমৰ ককাইদেউ। নমস্কাৰ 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 ককাইদেউ। আছে বৰদিনৰ বিষয়ে ককাইদেউ সবিশেষ বিৱৰি ক'ব তেওঁ। আৰু আপোনাৰ উজনি অসমৰ প্ৰথমখন গাৰো জনগোষ্ঠীয় গাঁও ক'ত আছে আপোনালোকে গম পাব, গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক। নমস্কাৰ বন্ধুসকল, প্ৰথমে মই সমূহ খ্ৰীষ্টান ধৰ্মীয় লোকসকললৈ পবিত্ৰ বৰদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি মই আহিছোঁ উজনি অসমৰ একমাত্ৰ গাৰো জনগোষ্ঠীয় গাঁওখনলৈ আৰু ইয়াত তেওঁলোকৰ অনুষ্ঠান চলি আছে। আৰু ইয়ালৈ ময়ো এপাক সোমাই আহিলোঁ, এটা খুব ভাল লগা পৰিৱেশ হৈ আছে আচলতে। বন্ধুসকল, এই গাঁওখননো কেনেকৈ উৎপত্তি হ'ল বা ইয়াৰ আদিকে কৰি সকলোবিলাক কথা আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু মোৰ লগত আছে ইয়াৰে এজন ককাইদেউ বিপিন মাৰাক। এই বিপিন মাৰাক ককাইদেউৱে গাঁওখনৰ সবিশেষ ক'ব আপোনালোকক। বলকচোন তেতিয়াহ'লে আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ। সকলোলৈকে শুভ বৰদিনৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। শুভ বৰদিনে সকলোলৈ শান্তি আৰু আনন্দ আনক। ক'বলৈ গ'লে সঁচাকৈ হয়, আমি এই পশ্চিম বস্তি গাৰোগাঁওখন উজনি অসমৰ একমাত্ৰ গাৰোগাঁও হিচাপে প্ৰখ্যাত আৰু বিখ্যাত। এইকাৰণে বিখ্যাত, আমাৰ বাহিৰে আৰু গাৰোগাঁও এখন আমাৰ ইয়াত উজনি অসমত নাই। বহুতে হয়, বহুতে বুলি নহয় তাৰমানে, আচলতে প্ৰায় মানুহে, ময়ো ক'বলৈ গ'লে মানে জনাই নাছিলোঁ, মানে প্ৰায় মানুহে নাজানে এইটো, কিন্তু আপুনি একদম সঁচা কথা, কিন্তু নাজানে। গতিকে আপোনালোকে এখেতে বিৱৰি ক'ব ইয়াৰ বিষয়ে, সবিশেষ ক'ব আপোনালোকে ভিডিঅ'টো চাই। হয় হয়, আমি শিৱসাগৰ জিলাৰ বকতা মৌজাৰ অন্তৰ্গত এখন গাঁও, পাৰিজাত পঞ্চায়তত পৰে আৰু আমি ইয়াত বহুত দিন বসবাস কৰি আছোঁ। ইতিহাস মতে 1885 খ্ৰীষ্টাব্দতে অহা বুলি কয়, কিন্তু ইতিহাসটো মই ডিটেইলছ নাজানো। কিন্তু খ্ৰীষ্টান হোৱা হ'ল 1917 চনৰ 17 এপ্ৰিল তাৰিখে। আপুনি চনটো কিমান চন বুলি ক'লে? 1885। তাৰপাছত কি হ'ল, তাৰ আগতে আমাৰ মানুহখিনিয়ে ধৰক সনাতন ধৰ্মত দীক্ষিত আছিলে, সনাতন ধৰ্ম গ্ৰহণ কৰি আছিলে, ধৰক মানে কিবা এটা ঢেৰেকনি মাৰিলে পূজা কৰিছিলে, ক'ৰবাত বোলে চন্দ্ৰগ্ৰহণ হৈছিলে, তেনেকুৱাবিলাক পূজা কৰিছিলে। তাৰপাছত ব্ৰিটিছসকলৰ যেতিয়া আগমন হ'ল ভাৰতলৈ, সেই ব্ৰিটিছসকলে আগমন হৈ পেলাই আমাৰ মানুহখিনি খুব বলি আছিল, শক্তিশালী আছিলে, তো তেওঁলোকে চাহ বাগানত বনোৱা হিচাপে আমাক লৈ ল'লে। আৰু তেতিয়াৰ পৰা মানুহখিনি দৰিদ্ৰ আছিলে, খুব সহজ সহজ সৰল আছিলে, মানুহখিনি কিছুমান মানে চলে বলে কৌশলে তেওঁলোকে খ্ৰীষ্টানলৈ দীক্ষিত কৰায়, যিটো মানে চলে বলে আৰু কৌশলে দীক্ষিত কৰায়। হয় হয়। তাৰপিছত 1917 চনৰ 17 এপ্ৰিল তাৰিখে সম্পূৰ্ণ মানে কোনো এজন বাকী নোহোৱাকৈ গাৰো সম্প্ৰদায়খিনি গোটেই খ্ৰীষ্টান হৈ থাকিল। তো তেতিয়াৰ পৰা আমি বৰদিন উলহ মালহেৰে পালন কৰি আছোঁ। সকলো মানুহ আহে, সকলো মানে ধৰক মানে বৃদ্ধ বৃদ্ধা যুৱক যুৱতী, সৰু সৰু ল'ৰা ছোৱালী, কণ কণ ল'ৰা ছোৱালী, বা ওচৰে পাঁজৰে ধৰক পাৰিজাত গাঁও আছে, আহোম গাঁওবিলাক, তাৰ নৱজ্যোতি গাঁও আছে, হলগুৰি গাঁও আছে, তেনেকৈ মানুহবিলাক আহি পেলাই সমিল মিলেৰে আমি খুব মিলা প্ৰীতিৰে একতাৰ এনাজৰি আমি খ্ৰীষ্টমাছটো পালন কৰোঁ। আৰু আমাৰ আটাইতকৈ সৌভাগ্যৰ কথা, আমি এনেকুৱা এটা ঠাইত আহি পেলাই বসবাস কৰি আছোঁ যে আমাৰ গৰ্বৰ কথা, মানুহখিনি ইমানেই সহজ সৰল আহোম মানুহখিনি। তো মই ইমানেই মানে তেওঁলোকক ধন্যবাদ দিছোঁ, আমি ইমান বছৰৰ পৰা ইয়াত বাস কৰি আছোঁ, কিন্তু আজিলৈকে কাৰো লগত এটা কণ্ডল নাই, ধুনীয়াকৈ আমি বসবাস কৰি আছোঁ। সেইকাৰণে আপোনালোকক সকলোকে কৈছোঁ, আহক আপোনালোকেও আমাৰ গাঁওখনলৈ আহক। নতুন বছৰ আমি 1 তাৰিখেৰে উদযাপন কৰিম, গতিকে নতুন বছৰত আপোনালোকৰ সহযোগিতা বিচাৰিছোঁ। আহক, ইউটিউবাৰ হওক বা নিউজ চেনেল হওক বা যিখিনি চেনেল মানুহ আছে গোটেইখিনি আহক, আমি সমিলি মিলেৰে নৱবৰ্ষ উদযাপন কৰিম। সকলোকে এই আমাৰ দেৱজিৎ বৰুৱা দেৱৰ চেনেলৰ যোগেদি আপোনালোকক আহ্বান জনাইছোঁ, আহক আমি মিলেৰে কামখিনি কৰি যাওঁ। থেংক ইউ। তেতিয়াহ'লে বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিব লাগিব। শেষত এটাই কথা কম, বৰদিনে সকলোৰে জীৱনলৈ সুখৰ বতৰা কঢ়িয়াই আনক, আগন্তুক দিনবোৰ সকলোৰে ভাল হওক আৰু আহিবলগীয়া নতুন বছৰটো সকলোৰে বাবে সুখৰ হওক, মধুময় হওক, তাৰে কামনা কৰিলোঁ। যদি আপোনালোকে ফেচবুকত চাইছে তেতিয়াহ'লে পেজটো ফ'ল' কৰি দিব আৰু যদি ইউটিউবত চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।